Hello friends, good morning. Moi Devika. Punorbar swagatam janaisu apnaluk sokoluke. Aru etia homo hoise 11ta aru etiar pore aji moi mor blog to start korilu. Aru etu homot amar breakfast hoi gol. He rati poi hol breakfast hoi gol. Aru husband etaluke ghorote ase jua nai etaluke karon gatu olop beya lagi ase. He karone teo etaluke jua nai. Aru adi e just olop lai gose bahirot khelibole gol. Aru ৰাতিপৰ পৰা মোৰ বাকি কাম গুটেখিনি হৈ গ'ল এফালে ঘৰ দুৱাৰ হাৰি লৈ একেবাৰে কমপ্লিট মোৰ ৰাতিপৰ যিখিনি কাম হে একেবাৰে হৈ গৈছে আৰু এতিয়া কাহি বাতি কেতামান আছে হেয়া ধুই লম চা খোৱা কাহি বাতি এতিয়ালৈকে ধুৱাই নাই কাৰণ আজি অলপ বহিছোঁ অলপ কথা পাতি আছিলোঁ তো সেইকাৰণে আজি অলপ লেট হৈ গ'ল আৰু ৰাতিপুৱাৰ কাহি বাতি মানে চা খোৱাৰ যিখিনি ওলাইছে ৰাতিপুৱাৰ সেই চাহ খোৱাৰ কাপ প্লেট সেইবিলাক এতিয়ালৈকে আছে তো সেয়া ধুই ল'ম তাৰপিছত মই যাম গা ধুবলৈ আৰু আজি মই দুপৰীয়া বনাম মাছ আৰু মাছৰ লগত মাছৰ তৰকাৰী বনাম আৰু বনাম বৰা কৰি মাজি বান্ধাকবিৰ পকৰি বনাম তো তাকে ভাবি আছিলোঁ আজি কেইবাদিনৰ পৰা বনাম কিন্তু আজিয়ে বনাই দিম আৰু আৰু বাকী যদি কিবা কৰিবলগীয়া হয় ৰাতি সেয়া কৰিম পিছত কিন্তু এতিয়া মই কৰিম বান্ধাকবিৰ বৰা কৰিম আৰু মাছৰ তৰকাৰী তো তাকে আৰু তো ব্লগটো আজি অলপ দেৰিকৈয়ে ষ্টাৰ্ট কৰিলোঁ এতিয়া প্ৰায় 11টামানে বাজিলে এইটো সময়ৰ পৰা আজি ব্লগটো ষ্টাৰ্ট কৰিলোঁ আৰু আজিও আদিৰ এক্সাম নাই তো সি ঘৰতে আছে ইমান সময় আছিলে তো এই মাত্ৰ সি ওলাই গৈছে অকণমান বাহিৰৰ পৰা খেলি আহিম বুলি বাহিৰত অকণমান খেলিম বুলিকৈ ওলাই গ'ল আৰু আজি বতৰটো একেবাৰে বেয়া সেই ৰাতিপুৱা যেতিয়া সাৰ পাইছোঁ আজি আমাৰ উঠাও কিন্তু অলপ লেটে হ'ল আৰু উঠাৰ পিছত গম পাইছোঁ আজি বৰষুণ দি আছে তো বতৰটো এতিয়াও বহুত বেয়া অলপ আগতেও বৰষুণ দি আছিলে আৰু এইটো সময়ত এতিয়া বৰষুণ নাই কিন্তু হ'লেও ৰ'দটো নাই আৰু বতৰটো একেবাৰে বেয়া হৈ আছে একেবাৰে ডাৱৰীয়া কৰি থৈছে বতৰ আৰু ঠাণ্ডা একেবাৰে তো তাকে আৰু আজিৰ দিনটো এনেকুৱা মানে কৰিব বুলি ভবা নাছিলোঁ কিন্তু আজি বহুত মানে ঠাণ্ডা আজিৰ বতৰটো বলক মই আপোনালোকক দেখাই দিছোঁ আজি বতৰটো কেনেকুৱা হৈছে আমাৰ নতুনকৈ ফুলিছে ইয়াৰ আগতেও কেইবাটাও ফুলিলে কিন্তু সেই এপাহকৈয়ে ফুল ফুলে তো ভাবিছিলোঁ দুই তিনিপাহ যদি একেলগে ফুলে তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কিন্তু সেই একেটাই এপাহেই বাৰে বাৰে ফুল ফুলে আৰু ইয়াত হৈছে এজোপা হৈছে আনাৰসৰ গছ আৰু ইয়াত আছে এজোপা গোলাপ ফুলৰ গছ এজোপাত অলপ দিন আগতে একেবাৰে পাত নাছিলে এই পাতখিনি গোটেইখিনি পাত এতিয়া নতুনকৈ ওলাইছে আৰু এইজোপা হৈছে বগা গোলাপৰ গছ আৰু ইয়াত আৰু এজোপা গোলাপ ফুলৰ গছ আছে এইজোপা কিন্তু ৰঙা গোলাপৰ গছ আৰু এইবিলাক কিনি অনা গোলাপ ফুলৰ ডাল হয় তো এতিয়া নতুনকৈ পাত ওলাইছে আকৌ তো নাজানো কেতিয়া ফুল ফুলিব কিন্তু পাতখিনি কিন্তু গোটেইখিনি নতুনকৈ আকৌ ওলাইছে আজিৰ বতৰটো খুবেই বেয়া একেবাৰে ডাৱৰীয়া হৈ আছে এইটো সময়ত নহ'লে 11টামান ফালে একেবাৰে ৰ'দ একেবাৰে বহুত চোকা হয় ৰ'দটো তো এইটো সময়ত আজি অকণমানো ৰ'দ নাই আৰু আজি দুদিনৰ পৰা গৰমটো খুব দিছিলে সেইকাৰণে হয়তো বতৰটো আজি এনেকুৱা কৰিলে কাৰণ খুব যেতিয়া গৰম দিয়ে তেতিয়াই তাৰপিছতে বতৰটো এনেকুৱা হৈ যায় মানে ঠাণ্ডা হয় আৰু আৰু এতিয়াৰ বতৰটো খুব বেয়া বেমাৰ আজাৰ এইবিলাক খুব হয় এইটো সময়ত
কারণ ঠান্ডা গরম দুইটা মিক্স হয়েছে, তো সেই কারণে খুব বেমারও হয়েছে। তো তাকে আর তেতিয়াহলে কাম বনবিলাক করে যাও আর লাহে লাহে, লেট করেতো আর লাভ নাই, তো কাম বনবিলাক করে লো, তারপরে গা পা ধুই আহিম, তারপরে আপনাদের আকো লগ পাম, কারণ সময় হয়েছে আর দেরি করে না থাকো, তো যাও আর তেতিয়াহলে মই এতিয়া। আর এই সময়ত আহি গলো মই কিচেনত গা পা ধোয়ার পিছত, আর আহিয়ে প্রথমতে বহাই দিছো মই মাছখিনি ভাজি, আর মাছখিনি ভাজি করে লই তারপিছত মই তরকারি বহাম। আর ইয়ার লগতে কিচেনের যেটু টেবল, তো তাত যিখিনি তরকারি নহয় তেনেকুৱা বস্তু থাকিলে মই লগে লগে সাইড করে দিও, কারণ এই টেবুলখন হৈছে একেবাৰে সৰু। তো তাকে আৰু আৰু এয়া মাছখিনি ভাজি হৈ আছে, আৰু তাৰ লগতে মই এফালে যিটো পকৰি বনাম বুলি কৈছিলোঁ বান্ধাকবি, তো সেয়াও ৰেডি কৰি লৈছোঁ। ইয়াত মই দিছোঁ বেচন, তাৰ লগত দিছোঁ অকণমান চাউলৰ গুড়ি আৰু হালধি, জলকীয়া গুড়ি, নিমখ আৰু অকণমান কালজিৰা দিছোঁ। আৰু বান্ধাকবিখিনি কিন্তু মই ডাইৰেক্ট কেঁচা ধুই দিয়া নাই, বান্ধাকবিখিনি প্ৰথমতে মই নিমখত তিয়াই থৈছিলোঁ, প্ৰায় আধা ঘণ্টা এক ঘণ্টামান নিমখত তিয়াই থৈছিলোঁ, তাৰপিছত ভালদৰে ধুই ললোঁ আৰু চেপি চেপি পানীখিনি একেবাৰে নাইকিয়া কৰি লৈ তাৰপিছতে মই বাকী বস্তুবিলাক দি যি যি দিছোঁ আৰু মানে বেচন এইবিলাক বস্তু যে দিছোঁ, তো সেইবিলাক দি লৈ মই অকণমান পানী দি আৰু গোটেইখিনি ভালদৰে সানি ঠিক কৰি ল'ম। আৰু তো মোৰ বেচনৰ যিটো পেষ্ট মানে পকৰি বনাবলগীয়া, তো সেয়া একেবাৰে ৰেডি কৰি ল'লোঁ। আৰু ইয়াৰ পিছত মই এয়া তৰকাৰীখিনি বহাই দিছোঁ, আলু আৰু উৰহি দিয়ে আজি মই তৰকাৰী বনাম। আৰু তৰকাৰীখিনিতো মই আজি অলপ বেলেগকৈ বনাইছোঁ, বেলেগ মই এই কাৰণত কৈছোঁ কাৰণ সদায় মই যেতিয়া মাছৰ তৰকাৰী বনাওঁ সদায় পিঁয়াজ দিয়ে মাছৰ তৰকাৰী বনাওঁ, কিন্তু আজি মই তেলত দিছোঁ পাঁচফোৰণ, পাঁচফোৰণ দি লোৱাৰ পিছত মই আলু আৰু উৰহি দি দিছোঁ, আৰু গোটেইখিনি একেলগে ভালদৰে ভাজি লৈছোঁ অকণমান নিমখ দি। আৰু ভাজি লোৱাৰ পিছত বাকী যিখিনি মছলা সেইখিনি দি লৈ তাৰপিছত মই মাছৰ তৰকাৰীটো বনাইছোঁ, তাৰমানে সেই সদায় পিঁয়াজ দি খাই খাই ভাল নলগা হৈছে, সেইকাৰণে আজি ভাবিলোঁ অকণমান বেলেগকৈ বনাওঁ। তো বিলাহী দিয়া নাই, তো সেইকাৰণে তৰকাৰীটো অলপ পাতল হৈছে, কিন্তু হ'লেও এই তৰকাৰীবিধ খাই কিন্তু খুবেই ভাল লাগে। আৰু তৰকাৰীখিনি যেতিয়া একেবাৰে হৈ আহিলে তেতিয়া মই তাত দি দিছিলোঁ অকণমান গৰম মছলা, আৰু তাৰপিছত এয়া টেবুল মুচি লৈ একেবাৰে চাফা কৰি ল'লোঁ। কিচেনৰ যিখিনি কাঁহী বাতি আছিলে সেয়াও ধুই একেবাৰে চিজিল কৰি লৈ মই একেবাৰে শেষত বনাইছোঁ এয়া পকৰিকেইটা, কাৰণ পকৰিকেইটা সেই ভাত খোৱাৰ আগে আগে গৰমে গৰমে বনাই লৈ তাৰপিছতে ভাত খাবলৈ বহা হয়, কাৰণ ঠাণ্ডা হৈ গ'লে ভাল নালাগে। আৰু এয়া তৰকাৰী মোৰ একেবাৰে ৰেডি হৈ গ'ল, আৰু ইয়াত আছে বান্ধাকবিৰ পকৰি, তো সেয়াও ৰেডি হৈ গ'ল। আৰু ইয়াত আছে অকণমান দাইল আছে যোৱাকালিৰ, আৰু তাৰপিছত একেবাৰে পাছবেলা সময়ত মই মোৰ ব্লগটো আকৌ ষ্টাৰ্ট কৰিলোঁ। খোৱা বোৱা হোৱাৰ পিছত আৰু কোনো ব্লগ শ্বুট কৰা নগ'ল আজি, আৰু এইটো সময়ত মই ওলাই আহিলোঁ অকণমান ৰাস্তাত, আৰু মোৰ লগত আদিও আছে, আমি দুয়োটাই একেলগে ওলাই আহিলোঁ অকণমান বাহিৰত খোজকাঢ়ি যাওঁ বোলো, সদায়তো ঘৰতে থাকোঁ, আজি অকণমান ওলাই আহিলোঁ বাহিৰত। গুড ইভিনিং ফ্ৰেণ্ডছ, তো চাহ বনাই এতিয়া লৈ আনিলোঁ, তো খাই লওঁ চাহ, আৰু তাৰপিছত আকৌ আদিৰ পঢ়াবলৈ আছে অলপ, আদিৰ হোমৱৰ্ক আছে আৰু এক্সামো আছে, তো সেইকাৰণে আদিকটো অলপ মেথছবিলাক কৰাব লাগিব কাৰণ মেথছৰ এক্সাম আছে। তো এয়া চাহ লৈ আনিলোঁ, তো খাই লওঁ। অলপ আগতে হাজবেণ্ড ওলাই গৈছিলে অকণমান বাহিৰত, তো তেতিয়া চিঙেৰা আৰু মিঠাই লৈ আনিলে, আৰু মোৰ কিন্তু খুব ফেভৰেট চিঙেৰা, তো সেইকাৰণে মই যিকেইটা পালোঁ মানে হাজবেণ্ড নাখাওঁ বুলি ক'লে তেওঁ আনিলে হয় কিন্তু তেওঁ নাখালে, আৰু আদিও খালে সেই এটা আৰু বাকী তিনিটামান সেই ময়ে খালোঁ অকলে। তো তাকে আজি ভাবিছোঁ আৰু ভাত নাখাওঁ, ভালপোৱা বস্তুটো যেতিয়া পালোঁৱে খাই লওঁ, আৰু ৰাতি ভাত নাখালেও মোৰ হ'ব, তো তাকে খাই দিলোঁ। আৰু তাৰপিছত এতিয়া আহিলোঁ কিচেনত ৰাতি ডিনাৰ ৰেডি কৰিবলৈ।
আৰু তাৰ আগত আৰু ব্লগ শ্বুট নকৰিলোঁ কাৰণ আদি লৈ অকণ ব্যস্ত হৈ আছিলোঁ। আৰু আজি ভাত নাখাওঁ বুলি কৈছে হাজবেণ্ডে কাৰণ তেওঁ গাটো ভাল লগা নাই আৰু মুখতো একো টেষ্ট পোৱা নাই বুলি কৈ আছে। তো সেইকাৰণে আজি ৰুটি খাম বুলি ক'লে, তো তাকে তেওঁৰ লগতে আমিও আজি ৰুটি খাম বুলিয়ে ভাবিছোঁ, সেইকাৰণে আৰু ভাত নবনালোঁ। তো আদিও খুব ভাল পায় ৰুটি খাই আৰু মইতো ভাল পাওঁৱেই কাৰণ অলপ দিনৰ পৰা মোৰতো ৰাতি ৰুটি খোৱা হোৱাই নাই। তো আজি যেতিয়া খাম বুলি ক'লে মই কৈছোঁ ঠিক আছে বাৰু, তেতিয়াহ'লে বনাওঁ আজি খাওঁ। তো এয়াই হৈছে আজি মোৰ দিনটো, মই কেনেকৈ পাৰ কৰিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগি আছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যিসকলে নতুনকৈ চাইছে তেওঁলোকক কৈছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম নতুন এটা ব্লগ লৈ। বাই বাই।